ইমান বিয়াবো হৈছে কাপোৰেই নাইকিয়া হৈ গৈছে দেই পিন্ধিবলৈ কিনো পিন্ধো জানো এইটো পিন্ধো নে এইটো পিন্ধো এতিয়া ভাল লাগিছে এইটো পিন্ধিলে বেছি ভাল লাগিব নি বাৰু এইটো পিন্ধিলেতো মোক দৰাতকৈও এবি লাগিব কইনা মোলে আহিলে কি হ'ব কেলা নো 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 কেলা ভিডিঅ' মাৰি বৌমানী ছোৱালীবোৰ ইমান চালিয়া ড্ৰেছ কৰে বেয়া ধুনীয়া লাগিছে দেই ময়ো ছোৱালী বনাই ভাল আছিলে মডেল বনিব পাৰিলোহেঁতেন তাৰপৰা ইনেও বিয়াবোৰ হৈছে বিয়াত গৈ পেলাই একদম নাচিব পাৰিলেহেঁতেন মিৰ্চি নাচিব পাৰিলেহেঁতেন এ মিৰ্চি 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 নাজাৰে তিৰিচি চাকালো পেৰণি এ ইনেও গাৰ্লফ্ৰেণ্ড নাই মই ছোৱালী বনাই নিজে নিজলৈকে পতিলোহেঁতেন গা ধুব লাগিব বে চাৰিদিনমান ধোৱা নাই এঘাৰটা বাজিছে চাৰে এঘাৰটা পৰা ধুম ইনষ্টাগ্ৰামনো কি হৈছে চাই লওঁ অলপ এটা বজাত ধুম কাইলৈ ধুমাও দে দুটা বাজিলে ওলাই যাওঁ গৰম উঠিছে বে ফেনখন চলাই দিব লাগিছিলে অ মা মা অ মা অ মাটো ঘৰ নাই কি ধুনীয়া বে মই এই হাঁহিটো চা না বেয়া চালিয়া কিন্তু দেই মোৰ হাঁহিটো মই ঘৰৰ চবতছে ধুনীয়া মই বাৰু এডপ্টেড নেকি বাৰু মোৰ ৰিয়েল মা পাপা কোনোবা চেলিব্ৰিটি নেকি বাৰু মই চেলিব্ৰিটি লিখা একে দেখিবলৈ কি ধুনীয়া নাজানো কৃষ্ণ ৰক্ষা কৰিব মুটিবলৈ যাওঁ কৃষ্ণমান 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 একো নাই বিন্দা যেতিয়া দৰ্জাখনৰ ওচৰ পামগৈ ধুনীয়াকৈ দৰ্জা মাৰিম বিচনা সোমামগৈ কি আছে ভয় লগা নাই মোৰ বেগত বেকলৈ ঘূৰি নাযায় বেকত একো নাই বেকত একো নাই পালোহিয়ে দৰ্জা পালোহিয়ে দৰ্জা মাৰিলোঁ মই এই মাৰিলোঁ ঐ ৰুমটো চাফা কৰকে গৰু চফা কৰিবতো লাগিব এতিয়া তাৰ কাম কৰোঁ গান এটা লগাই লওঁ নাচি নাচি চফা কৰোঁ একদম ৰুম ফাই ফুই কৰি দিম হেভি কৰি দিম কি গান লগাওঁ চাকি চাকি এ হৈ গ'ল
oi mona lai bhoti ahe lorali oi ture mure teti dhemali oi asilu ture moromote kheli oi muru bhal lage take khuori oi mona lai bhoti ahe lorali যদি ভাল লাগে মানে ভাল লাগিলে নালাগে বাকী থেংক ইউ সো মাছ 7K সাবস্ক্রাইব হৈ সাবস্ক্রাইবাৰ হৈ গ'ল মোৰ আৰু আগবাঢ়ি যাম নে কি কোৱা মুকালে 10K তো কৰা দিওক হ্যাঁ বাকী আৰু ইনষ্টাগ্ৰামত আহি যাবা ডেসক্ৰিপচনত ইনষ্টাগ্ৰাম আইডিটো আছে সো বাই বাই বেছি কথা নকওঁ ষ্টে সেক্সি জয় হিন্দ জয় অসম চাইনিং অফ নিবিৰ বৰা সোনকালে আহিম নতুন ভিডিঅ' লৈ বাই বাই